Hey guys, dehi se aisi pura hazam ka thano kori ulaisyo. Aisi amar college ka khesa khesa se to zinman hi nii paro mode. Sopar kani sasta kori baro. Saksun, dekhai ta. Mo college sahi palo. সম্পূর্ণ অনুষ্ঠান উপভোগ করিব কিন্তু নীতি নিয়মৰ মাজেৰে মই ছাত্রছাত্রী যথেষ্টখিনিয়ে ভাল লাগিছে প্ৰগ্ৰামটো চাই যাওকচোন মই ইমান মুখেৰে ক'ব পৰা নাই কাৰণ গান বাজি আছে ন
মই জিমান হিনি দেখাব পাৰিলো মই দেখালোয়ে আৰু এইখিনিতে মোৰ ব্লগটো হেক কৰিব লাগিছো আৰু সাবস্ক্রাইব কৰিব লাইক কৰিব আৰু কৰ ভিডিওটো চাইছে কমেন্ট কৰি জনাব